নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোক সকলো ভালেই আছে পূজা বৰা অন্য এটি ব্লগ ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ এবাৰ আদৰণি জনাই আজি মই মোৰ ভিডিঅ'টো আৰম্ভ কৰিব ওলাইছোঁ আজি আচলতে এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক লৈ যাব ওলাইছোঁ এটা খুব ধুনীয়া ঠাইলৈ আৰু ঠাইডোখৰ হ'ল জাগীৰোডৰ ওচৰত আপোনালোকে অনুমান কৰক সেই ঠাইডোখৰ নাম কি আৰু যিসকলে অনুমান কৰিব পাৰে তেওঁলোকে মোক কমেণ্ট কৰি জনাব মই কিন্তু ভিডিঅ'তে পিছতহে ক'ম এতিয়া মই হাঁহি আছোঁ আৰু লগতে এটা কেক বনাই লৈ আহিছোঁ ৰাস্তাটোৰ মাজত শাৰী শাৰীকৈ এনেকৈ গছপুলিবিলাক ৰুই থোৱা হৈছে আৰু এনেদৰে আহি আহি আমি পালোঁ ইয়াৰ বিষ্ণু মন্দিৰ বিষ্ণু মন্দিৰ পাৰ হৈ অকণমান দূৰ গৈয়ে আমি পালোঁ এয়া দেওশাল মন্দিৰ আৰু দেওশাল মন্দিৰৰ পৰা অকণমান দূৰ গৈয়ে আমি পালোঁ ইয়াৰ হৰ্ণবিল পাৰ্ক আৰু এনেদৰে আহি আহি আমি পালোঁহি টপাতলি ঠাইডোখৰত আহি সঁচাই খুব ধুনীয়া লাগিল খুব ধুনীয়া এটা পৰিৱেশ আহি খুব ভাল লাগিলে
পুখুরী পুখুরীটো অলপ ডাঙরে হয় আর লগতে ইয়াত যে দেখিছে এই দলংখন দলংখনৰ এটো পাৰে হয় আমাৰ অসম আৰু আনটো পাৰে হয় মেঘালয় আৰু মেঘালয় ফালে এটো আছে গেষ্ট হাউচ আর এনেদরে ঠাইবোর চাই থাকুতে আমার সময় হল ঘরমুয়া হওয়া আর আমি ঘরলে উভতি আহি আছো আহি থাকি জাগিরোডত এই রেস্টুরেন্টখনতে একাপ চাহ খাবলৈ সোমালো এনেদৰে আহি থাকোঁতে ৰাতি হৈ গ'ল যাওঁতে আপোনালোকক মই এটা এডোখৰ ঠাই দেখাব নাপালোঁ এয়া হৈছে জুঙাল বলহু গড় সেইকাৰণে আহোঁতে দেখাবলৈ চেষ্টা কৰিলোঁ কিন্তু আমি যিহেতু আহি পোৱা দেৰি হ'ল আবেলি 5 বজালৈকেহে খোলা থাকে সেই আমি আহি পাওঁতে 6:30 বাজিলে সেইটো কাৰণে আপোনালোকক ভিতৰ সময় দেখাব নোৱাৰিলোঁ কিন্তু বাহিৰৰ পৰাই যিখিনি সম্ভৱ হয় আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ খুব ধুনীয়াকৈ জুঙাল বলহু গড়টো সজাই তোলা হৈছে আৰু ইয়াতে দাদা দুজনে বেডমিণ্টন খেলি থকাত আমিও অকণমান খেলিবলৈ ল'লোঁ আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিব লাগিব আজিৰ ভিডিঅ'টো চাব লগা কেনে পালে মোক জনাবলৈ নাপাহৰিব আৰু যিসকলে চেনেলটোত নতুন হয় তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব